গুমগুমনি মাকুৰ খিটখিটনিৰ লগতে কুলিজনীও দিছে বহাগহৰ জাননী। ৰাজ্যৰ চৌদিশে এতিয়া বহাগীক আদৰাৰ প্ৰস্তুতি। এয়া কংক্ৰিটৰ মহানগৰীৰ দৃশ্য। আখৰাত ব্যস্ত এডল যুৱতী, কিছু ব্যতিক্ৰমী চিন্তাৰে বিহুলৈ বুলি সাজু হৈছে চন্দ্ৰপ্ৰভা ছোৱালী বিহু হুঁচৰি দল। দলটিত যুৱতীয়ে বজাইছে ঢোল পেঁপা তাল গগনা। যুৱতীৰ ঢোলৰ চেৱত নাচিছে যুৱতীয়ে। দৃশ্য হাতত জেতুকা বোলাই বিহুলৈ বুলি সাজু হৈছে এইসকল নাচনী। পেপাৰ তিহিতি মাতত ঘৰৰ বনেৰী ঢপলিয়াই আহিছে এইসকল যুৱতী। জীয়ৰী বোৱাৰী বৈছে বিহুৱান। ৰঙালী বিহুৰ বাবে পিছপৰি ৰোৱা নাই আৰক্ষী জোৱানসকলো। নগাঁৱৰ ব্ৰহ্মপুৰৰ নৱম অসম আৰক্ষী বাহিনীৰ সদৰ কাৰ্যালয়ত এয়া আৰক্ষী জোৱানৰ বিহুৰ আখৰা। আৰক্ষী জোৱানসকলক সংগ দিছে আৱাসিক পৰিয়ালৰ যুৱতী মহিলাসকলে। আৰু এয়া বোকাখাটৰ দৃশ্য। বোকাখাট আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত হোৱা বিহু কৰ্মশালাৰ এয়া সামৰণি অনুষ্ঠান। শ শ ঢুলীয়া নাচনীৰ বিহুত কপিল বোকাখাট ৰাজহুৱা খেলপথাৰ। এই অনুষ্ঠানতে উপস্থিত থাকে জনপ্ৰিয় অভিনেতা নয়ন নীলিম। আৰু এনেদৰে এতিয়া ৰাজ্যৰ ভিন্ন প্ৰান্তত চলিছে ৰঙালী গাদৰাৰ ব্যাপক প্ৰস্তুতি। ব্যুৰো ৰিপৰ্ট, DY365।